গাড়ী আছে গ্যারেজত টেক্স কাটিলে গালিয়া টোল প্লাজাত এনে নুহুয়া নুপুজা ঘটনা সংঘটিত হৈছে এইখন অসমতে এবাৰ টেক্সৰে কেকুৰা চেপাৰ পৰা সাৰি নগল জিএমচিএইচৰ অধীক্ষক ডাক্তৰ অভিজিত শৰ্মা মঙ্গলবাৰে ঘৰৰ গেৰেজত থকা বাহনখনৰ ফাষ্টটেগ একাউণ্টৰ পৰা গালিয়া টোল প্লাজাত মাচুল কাটিলে 45 টকা এনে মেছেজ অহাৰ পিছত আচৰিত হৈ পৰিল জিএমচিএইচৰ অধীক্ষকগৰাকী লগে লগেই একযোগে জনালে এই কথা মইতো কালি হস্পিটেলতে আছোঁ ৰাতি 10টা 11টালৈকে ইয়াৰ এই বিজনী ওচৰৰ টোল গেটত মোৰ গাড়ীখনৰ পৰা 45 ৰুপিজ টোল গেট ফিজটো কাটিছে বুলি কৈছে মই সেইটোৱে মই নেচেচেৰী কোৱাৰ্টাৰ্ছত মই ইনফৰ্ম কৰি দিছোঁ এইটোতো হ'ব নোৱাৰে গাড়ীখন যেতিয়া ইয়াতে থাকে তাতে কেনেকৈ কাটিব কোনোবা এটা দুষ্ট চক্ৰ আছে যোনে এইবোৰ বদমাচি কৰি আছে আৰু আমাৰ গভৰ্ণমেণ্টক বদনাম কৰিব চেষ্টা কৰি আছে ডেফিনেটলি সেইকাৰণে সেই দুষ্ট চক্ৰটো পুলিচে বিচাৰি পেলাই ওলাব লাগে কেৱল ডাক্তৰ অভিজিত শৰ্মাৰেই নহয় এনেধৰণৰ কাম সংঘটিত হৈ আহিছে বিভিন্নজনৰ লগত কিন্তু এয়া কেনেকৈ সম্ভৱ সেয়াহে এতিয়া ডাঙৰ প্ৰশ্ন হীৰকজ্যোতি মালাকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট গাড়ী আছে গেৰেজত টেক্স কাটিলে গালিয়া টোল প্লাজাত এনে নোহোৱা নুপুজা ঘটনা সংঘটিত হৈছে এইখন অসমতে এইবাৰ টেক্সৰে কেকুৰা চেপাৰ পৰা সাৰি নগল জিএমচিএইচৰ অধীক্ষক ডাক্তৰ অভিজিত শৰ্মা মঙ্গলবাৰে ঘৰৰ গেৰেজত থকা বাহনখনৰ ফাষ্টটেগ একাউণ্টৰ পৰা গালিয়া টোল প্লাজাত মাচুল কাটিলে 45 টকা এনে মেছেজ অহাৰ পিছত আচৰিত হৈ পৰিল জিএমচিএইচৰ অধীক্ষকগৰাকী লগে লগেই একযোগে জনালে এই কথা মইতো কালি হস্পিটেলতে আছোঁ ৰাতি 10টা 11টালৈকে ইয়াৰ এই বিজনী ওচৰৰ টোল গেটত মোৰ গাড়ীখনৰ পৰা 45 ৰুপিজ টোল গেট ফিজটো কাটিছে বুলি কৈছে মই সেইটোৱে মই নেচেচেৰী কোৱাৰ্টাৰ্ছত মই ইনফৰ্ম কৰি দিছোঁ এইটোতো হ'ব নোৱাৰে গাড়ীখন যেতিয়া ইয়াতে থাকে তাতে কেনেকৈ কাটিব কোনোবা এটা দুষ্ট চক্ৰ আছে যোনে এইবোৰ বদমাচি কৰি আছে আৰু আমাৰ গভৰ্ণমেণ্টক বদনাম কৰিব চেষ্টা কৰি আছে ডেফিনেটলি সেইকাৰণে সেই দুষ্ট চক্ৰটো পুলিচে বিচাৰি পেলাই ওলাব লাগে কেৱল ডাক্তৰ অভিজিত শৰ্মাৰেই নহয় এনেধৰণৰ কাম সংঘটিত হৈ আহিছে বিভিন্নজনৰ লগত কিন্তু এয়া কেনেকৈ সম্ভৱ সেয়াহে এতিয়া ডাঙৰ প্ৰশ্ন হীৰকজ্যোতি মালাকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট